নমস্কাৰ মই বেদান্ত কুমাৰ শৰ্মা নকৈ নোৱাৰোঁ অনুষ্ঠানত আজি এটা বিষয় আলোচনা কৰিব খুজিছোঁ বিষয়টো হ'ল সাধাৰণতে আমি যদিও ৰাজনীতি কথা পাতোঁ কালি এগৰাকী মহিলাৰ লগত মই কথা পাতিছিলোঁ তেখেত কোনো ৰাজনৈতিক দলৰ লগত জড়িত নহয় কিন্তু তেখেতৰ বিজেপিৰ প্ৰতি এটা ভালপোৱা আছে সেইটো হ'ল কি ভালপোৱা মানে কি আগতে এটা সময়ত অগপকো ভাল পাইছে কিন্তু কংগ্ৰেছক তেখেতে কোনোদিনে ভাল পোৱা নাই কিন্তু কালি মোক তেখেতে এটা বৰ ডাঙৰ কথা ক'লে কথাটো মই ভাবি চাই ভাবিলোঁ হয় কথাটো তেখেতে কৈছে কংগ্ৰেছ দুৰ্নীতিগ্ৰস্ত দল সেইটো আমি জানো বহুত দুৰ্নীতি কৰে কিন্তু ভাৰতীয় জনতা পাৰ্টী আমি আশা কৰিছিলোঁ তেওঁলোকে দুৰ্নীতিত নাথাকিব কিন্তু তেখেতে এইটোও কৈছে যে হয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া দুৰ্নীতিৰ লগত জড়িত নহয় ঠিক আছে কিন্তু এতিয়াও নিম্ন স্তৰত দুৰ্নীতি যথেষ্ট আছে তেখেতে বহুত ডাঙৰ দুৰ্নীতিৰ কথা কোৱা নাই বা ধৰক আমি কৰ্পৰেট বা আদি যিবিলাক হয় সেইবিলাক আমি ঢুকি নাপাওঁ কিন্তু সৰু সৰু দুৰ্নীতি যেনে ধৰক এতিয়া আমি জিলা উপায়ুক্তৰ কাৰ্যালয়ত গ'লে সকলোবিলাক অনলাইন কৰা বুলি কয় ডিজিটেল কৰা বুলি কয় কিন্তু শেষত গৈ এবাৰ তাত যাবই লাগিব আৰু তাত যাব লাগিব মানে কি সেইটো কথা আপোনালোকে বুজি পাইছে গতিকে কামবোৰ হৈ নুঠে তেখেতে কৈছে যে এইবোৰৰ পৰা কিন্তু ভাল লগা নাই দুৰ্নীতি কমিব বুলি বিজেপিক আমি শাসনত বহুৱালোঁ কংগ্ৰেছ দল দুৰ্নীতিগ্ৰস্ত বুলি তেওঁলোকক আঁতৰালোঁ কিন্তু কথাবোৰ একেই থাকিল সেইকাৰণে একেবাৰে ভাল নলগা হৈছে তে মই ক'লোঁ যে নহয় বিজেপি দলৰতো তেনেকুৱা দুৰ্নীতিৰ কোনো তথ্য প্ৰমাণসহ কোনেও কৰিব পৰা নাই নহয় প্ৰমাণ কৰিব নোৱাৰে তেওঁলোকেও দুৰ্নীতি যথেষ্ট কৰিছে কিন্তু তেওঁলোকে অৰ্গেনাইজড ৱেড কৰিছে মই বোলো এইটো কি বস্তু নহয় অৰ্গেনাইজডোৱে মানে তেওঁলোকৰ দুৰ্নীতিবিলাক আপুনি ধৰিব নোৱাৰে কাৰণ ধৰি ল'লেও এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী কাৰোবাৰ পুতেকে কিবা কণ্ট্ৰেক্ট কৰে কাৰোবাৰ জি এ কে কিবা এন জি অ' কৰে তেখেতসকল পোনপটীয়াভাৱে জড়িত নহয় কিন্তু মন্ত্ৰীয়ে যদি কৈ দিয়ে মোৰ ল'ৰা এনেকুৱা এটা কৰিছে আপুনি অলপ চাব এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক ক'লেই সেই মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতক যথেষ্ট উঠি পৰি সহায় কৰে গতিকে এনেকুৱা ধৰণৰ দুৰ্নীতি সেইটো অৰ্গেনাইজডৱেত হৈছে আমি প্ৰমাণ কৰিব নোৱাৰোঁ কিন্তু দুৰ্নীতি হৈছে যথেষ্ট দুৰ্নীতি হৈছে তেখেতে এই কথাটো কওঁতে মই কথাবিলাক ভাবিলোঁ হয় তেতিয়া মই ক'লোঁ বিকল্প কি বিকল্প মানে কি বিকল্প বুলিবলৈ তেওঁ কৈছে যে সকলোবিলাক ৰাজনৈতিক দলেই দুৰ্নীতিত নিমজ্জিত আৰু সকলোবিলাকে দুৰ্নীতি কৰেও কিন্তু কথা হৈছে কি আমি তীক্ষ্ণ দৃষ্টি ৰাখোঁ কিন্তু সেইকাৰণেই আমি ৰাজনৈতিকভাৱে মোহন্ন হৈছোঁ কাৰণ এনেকুৱা ৰাজনৈতিক দলবিলাকে ৰাইজক আভুৱা ভাৰি আৱেগ ঢালে আৱেগৰ ফলত আমি তেওঁলোকক কৰোঁ আৰু আমাৰ বিকল্পও নাই কংগ্ৰেছ যদি দুৰ্নীতিগ্ৰস্ত আমি বিজেপিক আনিলোঁ বিজেপি যদি দুৰ্নীতিগ্ৰস্ত আমি আপ কেজৰিৱালৰ দলক আনিলোঁ এনেকেই চলি থাকিব সেইকাৰণে একেবাৰে ভাল লগা নাই ভাৰতবৰ্ষত আকৌ ইজ অফ ডুয়িং বিজনেছ বুলি কয় কিন্তু বিজনেছ কৰা বা কিবা এটা কাম কৰাৰ কাৰণে একেবাৰে সহজ নহয় আমি বাৰু আমি চলিয়ে গ'লোঁ কিন্তু আমাৰ ল'ৰা ছোৱালী একেবাৰেই আকৰ্ষিত হোৱা নাই ভাৰতীয় যিটো ছিষ্টেম সেই চিষ্টেমটোৰ প্ৰতি এইটো কিন্তু বৰ ডাঙৰ কথা কাৰণ ভাৰতৰ যদি আপুনি ছিক্সটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট যুৱই হয় আৰু যুৱসকল যদি ভাৰতৰ প্ৰতি মহচন্ন হয় তেতিয়াহ'লেতো বৰ ডাঙৰ কথা সেইকাৰণে এই ক্ষেত্ৰত কি কৰিব পৰা যায় সকলোৱে এক জনমত গঠন কৰিব পাৰি নেকি ইয়াৰ চেষ্টা কৰিব লাগে কাৰণ আমি আমি এটা কথা কৈছোঁ যে প্ৰধানমন্ত্ৰীগৰাকী দুৰ্নীতিগ্ৰস্ত নহয় কেন্দ্ৰীয় মন্ত্ৰী বহুকেইগৰাকী নহয় কিন্তু নিম্ন স্তৰত কিছুমান দুৰ্নীতি চলি আছে সেই কথা প্ৰমাণ কৰিব নোৱাৰিলেও কিন্তু অস্বীকাৰ কৰিব নোৱাৰি এই কথাটো কৈছে গতিকে মই ভাবিলোঁ কথাটো হয় গতিকে আমি সকলোৱে যদি সাহসেৰে এই কথাবিলাক সন্মুখলৈ আনো তেতিয়াহ'লে কিন্তু ভাল কাৰণ দুৰ্নীতিৰ কথা কয় আজি অসমত কিছুমান দুৰ্নীতিৰ কথা কয় আনটো ৰাজনৈতিক দলে কিন্তু সেই যিটো দল ৰাজনৈতিক দলে দুৰ্নীতিৰ কথা কয় তেওঁলোকৰ দিনততো সাংঘাতিকভাৱে দুৰ্নীতি হৈছিল এতিয়া যিবিলাক দুৰ্নীতিৰ কথা কয় তেওঁলোকে দুৰ্নীতি কোনো প্ৰমাণেই কৰিব পৰা নাই আপোনালোকে দেখিছে তেওঁলোকে এটা নেৰেটিভ সৃষ্টি কৰে যে অমুকৰ মুখ্যমন্ত্ৰীখন অমুক ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ পৰিয়ালটো সাংঘাটিক দুৰ্নীতিগ্ৰস্ত কিন্তু তেওঁলোকেতো প্ৰমাণ কৰিব পৰা নাই তেওঁলোকৰ হাতত যদি কিবা তথ্য আছে সেই তথ্যলৈ আদালতলৈ যাব পৰা নাই এনেই এটা নেৰেটিভ সৃষ্টি কৰি সাধাৰণ জনতাক আভুৱা ভাৰি এই কথাবিলাক মানে মানুহক সেই ৰাজ্যখনত এটা আৱেগ ঢালি ঢৌৰ সৃষ্টি কৰে এই কথাবিলাকো কিন্তু ভয়ানক তথ্য থাকিলে তথ্য সহকাৰে আপুনি গৈ পেলাই তেওঁলোকৰ বিৰুদ্ধে আদালতত যাওক আৰু আদালতত প্ৰমাণ কৰক তেতিয়া ক'ব যে হয় তেওঁলোকৰ সাংঘাটিকভাৱে তথ্য আছে আৰু এই তথ্যবিলাক প্ৰমাণ সহকাৰে তেওঁলোকে দাঙি ধৰিছে গতিকে এই দলটোকে বিশ্বাস কৰিব পাৰি কিন্তু তেনেকুৱা কোনো আমি দেখা নাই সেইকাৰণেই তেখেতে বৰ ৰাজনীতিৰ প্ৰতি অনীহা প্ৰকাশ কৰিছে আপোনালোকৰ কথাটো ভাবি চাব আজিলৈ ইমানেই ধন্যবাদ